নমস্কাৰ মই বৰ্ষা আপোনালোকে চাই আছে অসম লাইভ 24 আৰু এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ পাঠান চিনেমাৰ লগত জড়িত এটা খবৰ জনাই গৈছোঁ যে শ্বাহৰুখ খানৰ পাঠান চিনেমাই এবাৰ পুনৰ বিবাদৰ সৃষ্টি কৰিছে এবাৰ শ্বাহৰুখ খানক প্ৰাণে মৰাৰ ভাবুকি দিছে লগতে এবাৰ শ্বাহৰুখ খানক এগৰাকী আচাৰ্যই প্ৰাণে মৰাৰ ভাবুকি দিছে কৈছে যে শ্বাহৰুখ খানক পালে জিয়াই জিয়াই জ্বলাই দিম লগতে কৈছে যে দীপিকা পাদুকনক ডিঙি কাটি দিয়া হ'ব আৰু এই হত্যাৰ ভাবুকি দিছে শ্বাহৰুখ খানৰ প্ৰতি এগৰাকী আচাৰ্যই জনাই কৈছোঁ সেই খবৰটো ইতিমধ্যে জনাই কৈছোঁ যে শ্বাহৰুখ খানৰ পাঠান চিনেমা ইতিমধ্যে বিতৰ্কৰ সৃষ্টি কৰিছে সলকনিৰ সৃষ্টি কৰিছে ছ'চিয়েল মিডিয়াত এতিয়া হিন্দু দল সংগঠনে পাঠানক লৈ ভিন্ন ধৰণৰ এতিয়া মন্তব্য কৰাও দেখিবলৈ পোৱা গৈছে জনাই কৈছোঁ সেই খবৰটো যে পাঠান বিবাদ শ্বাহৰুখ খান দীপিকাৰ পাঠান চিনেমাৰ বিবাদৰ মাজতেই শ্বাহৰুখ খানক প্ৰাণে মৰাৰ এতিয়া ভাবুকি দিছে এগৰাকী আচাৰ্যই দীপিকাই গেৰুৱা ৰঙৰ বিকিনি পিন্ধি অশ্লীল নৃত্য কৰাৰ বাবেই দীপিকাকো ডিঙি কাটি দিয়াৰ ভাবুকি দিছে এতিয়া একাংশ লোকে জনাই গৈছোঁ সেই খবৰটো যে চিনেমাখনৰ বিতৰ্কৰ মাজতেই এতিয়া চৌদিশে হিন্দু সংগঠনে বয়কট কৰিছে পাঠান চিনেমাক শ্বাহৰুখ খানক জিয়াই জিয়াই জ্বলাই দিয়াৰ ভাবুকি দিছে অযোধ্যাৰ মহন্ত পৰমহংস আচাৰ্যই পৰমহংস আচাৰ্যই ইতিমধ্যে পুত্তলিকাও দাহ কৰিছে শ্বাহৰুখ খানৰ জনাই গৈছোঁ সেই খবৰটো আপোনালোকক যে পৰমহংস আচাৰ্যই শ্বাহৰুখ খানৰ পুত্তলিকা দাহ কৰাৰ উপৰিও এতিয়া ভাবুকি দিছে পাঠান চিনেমাত আমাৰ গেৰুৱা ৰঙক অপমানিত কৰা হৈছে ইয়াৰ বিৰুদ্ধে নিৰন্তৰ প্ৰতিবাদ কৰিছে হিন্দু দল সংগঠনে শ্বাহৰুখ খান এগৰাকী জিহাদী মই তেওঁক বিচাৰি আছোঁ শ্বাহৰুখক পালে মই জিয়াই জিয়াই জ্বলাই দিম এই মন্তব্য কৰিছে আচাৰ্যগৰাকীৰ সেই মন্তব্য আমি কিছু সময় পিছতে আপোনালোকক শুনাম শ্বাহৰুখ খানক জ্বলাই দিয়াৰ পাছতে মই কোৰ্টত গোচৰ দিলেও মোৰ কোনো আপত্তি নাই বুলি মন্তব্য কৰিছে অযোধ্যাৰ আচাৰ্যগৰাকীয়ে জনাই গৈছোঁ সেই খবৰটো শ্বাহৰুখ খানৰ পূৰ্বে দীপিকা পাদুকনকো ডিঙি কাটি হত্যা কৰাৰ ভাবুকি দিয়া হৈছিল ফিল্ম পদ্মাৱত মুক্তিৰ সময়ত দীপিকা আৰু ছবিখনৰ পৰিচালক সঞ্জয় লীলা ভঞ্চালীক ডিঙি কাটি দিয়াৰ ভাবুকি দিয়া হৈছিল কিন্তু এইবাৰ পাঠান ৰিলিজ হ'ব জানুৱাৰীত তাৰ পূৰ্বে এনেধৰণৰ ভাবুকি হাৰিয়ানাৰ কৰ্ণী সেনাৰ সভাপতি সুৰজ পাল আম্মুৱে দিছিল দীপিকা পাদুকনক এই ভাবুকি জনাই গৈছোঁ সেই খবৰটো আপোনালোকক যে আৰু সেই দৃশ্যাংশ আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ এয়া হৈছে হিন্দু দল সংগঠন আৰু তেওঁলোকে এতিয়া শ্বাহৰুখ খানৰ এনেধৰণৰ ফটো তুলি হাতত লৈ এনেধৰণৰ পুত্তলিকা দাহ কৰিছে এইগৰাকী হৈছে সেই আচাৰ্যগৰাকী অযোধ্যাৰ পৰমহংস আচাৰ্য যিগৰাকীয়ে শ্বাহৰুখ খানক প্ৰাণে মৰাৰ এতিয়া ভাবুকি দিছে শ্বাহৰুখ খানক হত্যা কৰাৰ ভাবুকি দিছে কৈছে যে য'তে শ্বাহৰুখ খানক দেখা পাব তাতেই তেওঁ শ্বাহৰুখ খানক জ্বলাই দিব জিয়াই জিয়াই জ্বলাই দিয়াৰ এইবাৰ ভাবুকি দিছে শ্বাহৰুখ খানক জনাই গৈছোঁ যে শ্বাহৰুখ খানৰ লগতেই দীপিকা পাদুকনকো এইবাৰ ডিঙি কাটি হত্যা কৰাৰ ভাবুকি দিছে কিন্তু দীপিকা পাদুকনক হত্যা কৰাৰ ভাবুকি দিছিল কৰ্ণী সেনাৰ এগৰাকী লোকে আৰু সেই লোকজনে 2017 চনতেই পদ্মাৱত ৰিলিজৰ পূৰ্বে দীপিকা পাদুকনক ভাবুকি দিছিল কিন্তু আমি আপোনালোকক জনাই গৈছোঁ যে পাঠান চিনেমাৰ বিবাদক লৈ এতিয়া সমগ্ৰ দেশতে সলকনিৰ সৃষ্টি হৈছে তোল পাৰ লাগিছে সমগ্ৰ দেশতে আৰু এতিয়া ভিন্ন দল সংগঠনে হিন্দু দল সংগঠনৰ লগতে এতিয়া ভিন্ন হিন্দুত্ববাদী দল সংগঠনৰ লগতে এতিয়া মুছলমান সম্প্ৰদায়ৰ ভিন্ন দল সংগঠনেও কিন্তু পাঠানৰ বিৰোধিতা কৰিছে আৰু ছবিগৃহত মুক্তি লাভ কৰিব পাঠানে জানুৱাৰী মাহত আৰু তাৰ পূৰ্বে এতিয়া বয়কট পাঠানৰ ট্ৰেণ্ড চলি আছে ছ'চিয়েল মিডিয়াত জনাই কৈছোঁ যে ইয়াৰ পূৰ্বে শ্বাহৰুখ খানৰ পুত্তলিকাও দাহ কৰিছে অযোধ্যাৰ এগৰাকী আচাৰ্যই পুনৰবাৰ আমি আপোনালোকক জনাব বিচাৰিম যে আচাৰ্যগৰাকীয়ে শ্বাহৰুখ খানক লৈ কি মন্তব্য কৰিছিল কেনেধৰণৰ মন্তব্য কৰিছিল পুনৰবাৰ জনাব বিচাৰিম যে শ্বাহৰুখ দীপিকাৰ পাঠান চিনেমাৰ বিবাদৰ মাজতে শ্বাহৰুখ খানক এবাৰ হত্যা কৰাৰ ভাবুকি দিছে এগৰাকী আচাৰ্যই জনাই কৈছোঁ যে দীপিকাই গেৰুৱা ৰঙৰ বিকিনি পিন্ধি অশ্লীল নৃত্য কৰাৰ বাবেই দীপিকাকো ডিঙি কাটি দিয়াৰ হত্যা ভাবুকি দিয়া হৈছে আৰু চিনেমাখনৰ বিতৰ্কৰ মাজতে এতিয়া চৌদিশে হিন্দু দল সংগঠনৰ এটাই ট্ৰেণ্ড বয়কট শ্বাহৰুখ খান বয়কট দীপিকা পাদুকনৰ লগতে বয়কট পাঠান জনাই কৈছোঁ যে শ্বাহৰুখ খানক জিয়াই জিয়াই জ্বলাই দিয়াৰ ভাবুকি দিছে অযোধ্যাৰ মহন্ত পৰমহংস আচাৰ্যই আৰু লগতে দীপিকা পাদুকনকো সকীয়াই দিছে যে হিন্দু ৰঙক গেৰুৱা ৰঙক কোনো ধৰণৰ অপমান নকৰিবলৈ পৰমহংস আচাৰ্যই ইতিমধ্যে পুত্তলিকা দাহ কৰিছে শ্বাহৰুখ খানৰ পাঠান চিনেমাত আমাৰ গেৰুৱা ৰঙক অপমানিত কৰা হৈছে ইয়াৰ বিৰুদ্ধে নিৰন্তৰ প্ৰতিবাদ কৰি আহিছে হিন্দুত্ববাদী দল সংগঠনে
শাহরুখ খানে গড়াকি জিহাদি মইতেও বিচারি আছো বলি মন্তব্য কৰিছে আছৰ্য গড়াকি আৰু তেও এটা ধৰণৰ মন্তব্য কৰিছে যে মুম্বাইটো তেওলোকৰ মানুহ পঠিয়াই দিছে শাহরুখ খানক বিচাৰি বলৈ শাহরুখ খানক জতেই দেখা পায় তাতে জিআই জিআই শাহরুখ খানক জলাই দিব বলি আছৰ্য গড়াকি মন্তব্য কৰিছে লগতে জনাইছে যে শাহরুখ খান হৈছে এগৰাকি জিহাদি ফিল্ম পদ্মাবত মুক্তিৰ সময়ত দীপিকা আৰু ছবিখনৰ পৰিচালক সঞ্জয় লীলা ভাঞ্চালীকো ডিঙি কাটি দিয়াৰ ভাবুকি দিছিল হাৰিয়ানাৰ কৰ্ণী সেনাই কিন্তু ইয়াৰ পূৰ্বে হাৰিয়ানাৰ কৰ্ণী সেনাৰ সভাপতি সুৰজ পাল আমুক এই ভাবুকি দিয়াৰ বাবে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল কিন্তু আমি আপোনালোকক জনাই গৈছোঁ যে শাহরুখ দীপিকাৰ পাঠান চিনেমাৰ বিবাদৰ মাজতেই এই শাহরুখ খানক এনেধৰণৰ প্ৰাণে মাৰাৰ ভাবুকি দিয়াৰ মন্তব্য এবাৰ আগবঢ়াইছে এগৰাকী অযোধ্যাৰ আচাৰ্যই আৰু তেওঁৰ মন্তব্য আছে মন্তব্য শুনি লোৱা হওক জিন্দা জ্বলা দুংগা और जलाने के पहले उसकी चमड़ी उधेर करके उसको दिखाऊंगा कि अगर तुम्हें जो है भगवा से नफरत है तो तुम्हारी धमनियों में बहने वाला रक्त ये क्यों तुम्हारी धमनियों में बह रहा है इसका भी रंग तो भगवा है भगवा के बिना किसी का अस्तित्व तो नहीं हो सकता है भगवा सूर्य का रंग है अग्नि का रंग है भगवा शांति का प्रतीक है और सभी सनातन धर्मावलंबियों की आन बान शान स्वाभिमान का प्रतीक है भगवा भगवा का अपमान बर्दाश्त नहीं किया जाएगा और जो भी शाहरुख खान को अगर मैं तो ढूंढ रहा हूं हमारे बंदे मुंबई में लगे हुए हैं जिस दिन ये मिला उसको मैं जिंदा जलाऊंगा अगर हमसे पहले किसी जो है हिंदू शेर ने जला दिया तो उसका मुकदमा मैं स्वयं लड़ूंगा उसके परिवार की आर्थिक मदद मैं करूंगा मैं कहता हूं कि भाई शाहरुख खान का तो मजहब इस्लाम है आज तक वो अपने मजहब पर न तो कोई वेब सीरीज बनाया न तो कोई मूवी बनाया मैं चैलेंज करता हूं हलाला पर बना के दिखा दे तीन तलाक पर बना के दिखा दे पैगंबर मोहम्मद की जीवनी पर बना दिखा दे पता नहीं पांच मिनट के अंदर कितने टुकड़े होंगे कोई गिन नहीं पाएगा केवल इनको पता है कि हिंदू मानवतावादी लोग हैं इसलिए उनका मजाक उड़ाओ और पैसा कमाओ इसलिए हम सबका सम्मान करते हैं लेकिन जो सनातन की आस्था का मजाक बनाएगा अपमान करेगा उस पर पलटवार होगा उसका सजाए मौत।